Hello everyone, I am Rupam Sharma from Borthakur IAS Academy. Welcome to Concept Clarity Session. Important এটা আৰ্টিকেল লৈ আহিছোঁ ব্ৰাহ্মোছৰ ওপৰত কণ্টিনিউৱাছলি নিউজত আছে ব্ৰাহ্মোছ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় তো ব্ৰাহ্মোছ প্ৰুভ ইনষ্ট্ৰুমেণ্টেল ইন অপাৰেশ্যন সিন্দুৰত ব্ৰাহ্মোছ এটা ভাল ৰিজাল্ট এটা দিছে বুলি কৈছে কোনে কৈছে আৱাৰ ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং লগতে কৈছে 14 to 15 countries have shown interest in India's supersonic cruise missile. আমাৰ যেটো ইণ্ডিয়াৰ সুপাৰসনিক ক্ৰুজ মিসাইল আছে ব্ৰাহ্মোছ তো তাহাতে কি কৰিব বিচাৰিছে ইম্পৰ্ট কৰিব বিচাৰিছে ইণ্ডিয়াৰ পৰা ওকে এইটো নিউজত আছে আমি একদম ভালকে ডিটেইল ষ্টাডি কৰিম ঠিক আছে যে ক্ৰুজ মিসাইল কি হয় ব্ৰাহ্মোছ কি হয় কোনবোৰ কান্ট্ৰি প্ৰকিউৰমেন্ট কৰিব বিচাৰিছে ওকে তো ফাৰ্স্ট আমি চাব গৈ আছো ডিফাৰেন্স বিটুইন বেলিষ্টিক এণ্ড ক্ৰুজ মিসাইল ঠিক আছে তো এইখন ফটোত চাব পাৰা তো বেলিষ্টিক দেখিছানে বেলিষ্টিক মিসাইল একদম ওপৰলৈকে গৈছে এটমস্ফিয়াৰ পাৰ হৈ গৈছে স্পেচলৈকে গৈছে গৈ পিনে টাৰ্গেট হিট কৰিছে বাট ক্ৰুজ মিসাইল এটমস্ফিয়াৰতে থাকে এটমস্ফিয়াৰৰ পৰা কি কৰিব ডাইৰেক্ট টাৰ্গেট কৰিব তো যদি আমি চাব যাওঁ দ্য মেইন ডিফাৰেন্স লাইজ ইন হাউ দে ট্ৰেভেল এণ্ড দিয়াৰ ট্ৰেজেক্টৰী মানে মেইন ডিফাৰেন্সটো ক্ৰুজ আৰু বেলিষ্টিক মিসাইলত তাহাঁতৰ পাৱাৰ কিমান হয় কেনেকৈ ট্ৰেজেক্টৰী কৰিব আৰু ট্ৰেভেল কিমান কৰিব তাৰ ওপৰত মেইন ডিফাৰেন্সটো ওলাই আ ক্ৰুজ মিসাইল ফ্লাইজ এট লোৱাৰ এল্টিটিউড মই অলৰেডি ক'লোঁ যে লোৱাৰ এল্টিটিউডত কি কৰিব ফ্লাই কৰিব দেখিছেনে ক্ৰুজ মিসাইল দিছ ইজ আৰ্থ একদম লোৱাৰ এল্টিটিউডত কি কৰিছে ফ্লাই কৰিছে এণ্ড ষ্টেজ উইদিন দ্য আৰ্থ এটমস্ফিয়াৰ আৰ্থৰ এটমস্ফিয়াৰ ভিতৰতে থাকে ইটছ গাইডেড থ্ৰু ইটছ ফ্লাইট লাইক আ স্মল আনমেন এয়াৰক্ৰাফ্ট এণ্ড ইটছ ইউজুৱেলি ইউজ ফৰ প্ৰিচিশ্যন ষ্ট্ৰাইক যদি একদম প্ৰিচাইছলি এটা জেগাত টাৰ্গেট কৰিব লাগে তেতিয়া ক্ৰুজ মিসাইল ইউজ কৰে আৰু ক্ৰুজ মিসাইলত এনেকুৱা কিছুমান টেকন'লজি থাকে টাৰ্গেটটো সেট কৰি দিয়া হয় টাৰ্গেটটো ডাইৰেক্টলি সেট কৰি দিয়া হয় য'ত তোমাৰ টাৰ্গেটটো সেট কৰি দিয়াৰ পিছত টাৰ্গেট যদি মুভ হৈ যায় টাৰ্গেট যদি ভালকৈ মুভ হৈ যায় মুভ হোৱাৰ পিছতো কি হ'ব পাৰে টাৰ্গেটটো মুভ হোৱাৰ পিছতো আকৌ কি কৰিব পাৰে এটেক কৰিব পাৰে ঠিক আছে তো ক্ৰুজ মিসাইল সেইটো এটা ইম্পৰ্টেঞ্চ হয় যে টাৰ্গেটটো ডাইৰেক্টলি সেট কৰি দিয়ে টাৰ্গেটটো সেট কৰাৰ পিছত টাৰ্গেটটো যদি মুভো হৈ যায় ন তেতিয়া সেই টাৰ্গেটৰ পিছে কি কৰিব গৈ থাকিব ঠিক আছে টাৰ্গেটটো প্ৰিচাইছলি হিট কৰিব ক্ৰুজ মিসাইল ঠিক আছে বেলিষ্টিক মিসাইল অন দ্য আদাৰ হেণ্ড ফ্ল'জ আ হাই আৰ্ক ট্ৰেজেক্টৰী ইট গ'জ আপ ইন টু দ্য স্পেচ দেখিছা পূৰা স্পেচলৈকে যাব দেখিছানে বেলিষ্টিক মিসাইল একদম ওপৰলৈকে গৈছে স্পেচলৈকে গৈছে এণ্ড দেন কামছ বেক ডাউন টু হিট ইটছ টাৰ্গেট এণ্ড দেন তোমাৰ স্পেচলৈকে যাব গৈ পিনে আকৌ তললৈকে নামি আহি পিনে টাৰ্গেটটো হিট কৰে অফেন ইউজ ফৰ লং ৰেঞ্জ ষ্ট্ৰাইক যদি ডাঙৰ কিবা যদি ষ্ট্ৰাইক কৰিব আছে ছাপ'জ হ'ল পাকিস্তানকে উৰাব আছে তেতিয়াহ'লে কি নকৰে তোমাৰ ক্ৰুজ মিসাইল ইউজ নকৰে কি ইউজ কৰিব তোমাৰ বেলিষ্টিক মিসাইল ইউজ কৰিব ঠিক আছে আৰু যদি অকল তোমাৰ পাকিস্তানৰ কিছুমান পাৰ্টিকুলাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যদি উৰাব আছে তেতিয়াহ'লে ক্ৰুজ মিসাইল ইউজ কৰিব ঠিক আছে আমাৰ ক্ৰুজ মিসাইল বুলি ক'লে ব্ৰাহ্মোছ বেলিষ্টিক মিসাইল বুলি ক'লে অগ্নি ঠিক আছে Cruise missiles are typically slower but more accurate, while ballistic missiles are faster and cover much longer distance. কাৰণ ওপৰৰ পৰা তললৈকে আহিব ন পুৰা ফুল স্পীডত আহিব ঠিক আছে আৰু এটা কথা ইয়াত কম যে ক্ৰুজ মিসাইল ইয়াত দিয়া আছে ডিফাৰেঞ্চবিলাক চাই ল'বা যদি ইয়াত মই ক'ব যাওঁ ক্ৰুজ মিসাইল তোমাৰ এনেকুৱা হয় যে পটককৈ তোমাৰ এয়াৰ ডিফেন্স চিষ্টেমে ডিটেক্ট কৰিব নোৱাৰে ঠিক আছে বাট বেলিষ্টিক মিসাইল কি কৰিব পাৰে ডিটেক্ট কৰিবৰ কাৰণে বিকজ ওপৰলৈকে ফ্লাই হোৱালৈকে বেলিষ্টিক মিসাইলে ওপৰলৈকে ফ্লাই হ'ব তলত যেতিয়া নামি আহিব তেতিয়াই ফাষ্ট কিন্তু প্ৰথম যেতিয়া ওপৰলৈকে উৰিব ন তেতিয়া কিন্তু কি কৰে ৰাডাৰে ডিটেক্ট কৰি দিব পাৰে ঠিক আছে তো এডভান্টেজ ডিছএডভান্টেজ দুয়োটাৰে আছে সেইটো মই ক'ব নাযাওঁ এবাৰ ব্ৰাহ্মোছ যদি আমি চাব যাওঁ ইট ইজ আ সুপাৰছনিক ক্ৰুজ মিসাইল ডেভেলপ জইণ্টলি বাই ইণ্ডিয়া এণ্ড ৰাছিয়া সুপাৰছনিক মিনছ ফাষ্টাৰ দেন চাউণ্ড তো ব্ৰাহ্মোছ তোমাৰ ইণ্ডিয়া আৰু ৰাছিয়াই জইণ্টলি ডেভেলপ কৰিছে ইট কেন বি লঞ্চ ফ্ৰম লেণ্ড চি অৰ এয়াৰ মেকিং ইট হাইলি ভাৰ্চেটাইল ঠিক আছে এইটো ক্ৰুজ মিসাইল হয় দেই বেলিষ্টিক নহয় বেলিষ্টিক মিসাইল হ'লে তোমাৰ অগ্নি হ'ব ঠিক আছে পৃথিৱী হ'ব ধনুষ হ'ব ইট হেজ আ টপ স্পীড অফ এৰাউণ্ড মেক 2.8 to 3 which is roughly 3 times the speed of sound I already told the missile has a range of about 300 to 500 kilometer depending on the variant. It's known for precision strike. মই ক'লো নহয় যে ক্ৰুজ মিসাইল তোমাৰ একদম প্ৰিচাইছলি ষ্ট্ৰাইক কৰিবৰ কাৰণে ইউজ কৰে অন both land and sea target. The name BrahMos come from the combining the name of two rivers Brahmaputra in India and Moskova in Russia. ঠিক আছে ক্লিয়াৰ
About the news, recently Defense Minister Rajnath Singh mentioned that BrahMos missile played a vital role in Operation Sindoor, and now around 14 to 15 countries have shown interest in it. He highlighted how the success of the missile has drawn global attention and increased demand for it. ঠিক আছে, ইয়াৰ গোটেইখিনি PDF তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা দেই, টেনশ্যন নল'বা। গোটেইখিনি PDFৰ এই PDFখিনি গোটেই নোটছ ডেছক্ৰিপশ্যনত চালে পাই যাবা নোটছখিনি। তো এইটো আছিলে নিউজ, ঠিক আছে। তো কাণ্ট্ৰিজ interested in buying the BrahMos missile কোন হয়? There are several countries currently interested in buying the BrahMos missile from India. These include Philippines, which has already procured some missile, Vietnam, Malaysia, Indonesia, Thailand, Singapore, Brunei, Brazil, Chile, Egypt, the UAE, Saudi Arabia. ঠিক আছে, these are the main country যোনে তোমাৰ BrahMos ইণ্ডিয়াৰ পৰা ল'ব বিচাৰিছে, ঠিক আছে। নেক্সট তোমাৰ আৰ্টিকেল হয় সেকুলাৰিজিমৰ পৰা, বহুত প্ৰিলিমছ এণ্ড মেইনছ পইণ্ট অফ ভিউ ইম্পৰ্টেণ্ট হয়। এটা দ্য হিন্দু আৰ্টিকেল হয়, ঠিক আছে, এটা এডিটৰিয়েল বুলি আমি ক'ব পাৰোঁ। সেকুলাৰিজিমৰ ওপৰত ষ্টেটমেণ্ট দিছে ফেইজান মুস্তাফা অথৰে দিছে। কি কৈছে যে সেকুলাৰিজিম ইমপ্লিচিট ফ্ৰম ডে ওৱান এক্সপ্লিচিট ইন 1976। যে কৈছে যে আমাৰ ইণ্ডিয়াত সেকুলাৰিজিম ষ্টাৰ্টিঙৰ পৰা আছে। মই যদি ক'ব যাওঁ ইণ্ডিয়া ফৰ্মেশ্যন হোৱাৰ পৰা আছে, ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা আমাৰ ইণ্ডিয়াত সেকুলাৰিজিম আছে। বাট সেইটো কি আছে? ইমপ্লিচিটভাৱে আছে। এক্সপ্লিচিটলি ৰিটেনভাৱে ডকুমেণ্টেশ্যনত আমাৰ 1976ৰ পৰা আহিলে। তো সেইটো আৰ্টিকেল ক'ব গৈছে ইয়াত। কৈছে দ্য আৰ্টিকেল ফ্ৰম দ্য হিন্দু, মই বুজাই আছোঁ ভালকৈ যে ইণ্ডিয়া ষ্টাৰ্টিঙৰ পৰা কেনেকৈ আমি সেকুলাৰ বুলি আমি ক'ব পাৰোঁ, সেকুলাৰিজিম কি হয় মই গোটেইখিনি বুজাই আছোঁ। দ্য আৰ্টিকেল ফ্ৰম দ্য হিন্দু এক্সপ্লেইন ডেট secularism has always been a core principle in India's constitutional values from the very beginning of the republic, even though the word secular was not explicitly mentioned in the original constitution. So our constitution যেতিয়া ফৰ্ম হৈছিলে 1949, 26 নৱেম্বৰ কনষ্টিটিউশ্যন ডে আমি চেলিব্ৰেট কৰোঁ। 26 জানুৱাৰী 1950 পৰা কনষ্টিটিউশ্যন আমাৰ কি হৈছে এনফৰ্চমেণ্ট হৈছে। বাট 1950ৰ সময়ত যিখন কনষ্টিটিউশ্যন এনফৰ্চমেণ্ট হৈছিলে তাত কিন্তু কনষ্টিটিউশ্যনত সেকুলাৰিজিম বুলি কোনো ৱৰ্ড তেনেকৈ মেনশ্যন কৰা নাছিল, যদিও ইণ্ডিয়াৰ যিবোৰ তোমাৰ ভেলিউজ আছিলে এইবিলাক সেকুলাৰ ভেলিউজেই আছিলে। বুজি পালা? সেইটো কথাই ক'ব গৈছে। যদিও মেনশ্যন কৰা নাই যে সেকুলাৰিজিমৰ ৱৰ্ডটো 1950 পৰা, কিন্তু আমাৰ ইণ্ডিয়াৰ যিমানবিলাক পলিচিজ হয় সেইবিলাক সেকুলাৰ পলিচি হয়। সেকুলাৰ মিনছ মই বুজাই আছোঁ, ষ্টিল এতিয়া কৈ দিলোঁ যিহেতু আৰ্টিকেলটো ওলাইছে। তো সেকুলাৰ মিনছ দ্য ষ্টেট হেভ ন' ৰিলিজন, ইকুৱেল, ঠিক আছে। চব ৰিলিজনক আমি ইকুৱেলি চাব লাগিব। বুজি পালানে সেকুলাৰিজিমৰ মিনিংটো? ডেফিনেশ্যন চাব গ'লে দ্য ষ্টেট হেজ ন' ৰিলিজন এণ্ড ইণ্ডিয়ান কণ্টেক্সত চালে জাষ্ট আমাৰ ইণ্ডিয়াই যিমানবিলাক ৰিলিজন আছে চবকে ইকুৱেলি ৰেচপেক্ট কৰে, ঠিক আছে। তো 1950 পৰা 1976লৈকে, ঠিক আছে, এক্সপ্লিচিটলি মেনশ্যন কৰা নাই, ঠিক আছে, বা কনষ্টিটিউশ্যন মেনশ্যন কৰা নাই, যদিও আমাৰ ইণ্ডিয়া কি হয় সেকুলাৰ হয়। মইতো ক'ব যাওঁ 1950 বাদ দিয়া, ইণ্ডাছ ভেলী ইণ্ডিয়া ষ্টাৰ্ট হোৱাৰ পৰা, ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা, মৌৰ্যাৰ পৰা, বুদ্ধাৰ পৰা, ঠিক আছে, গুপ্তা পিৰিয়ডলৈকে, ঠিক আছে, আমাৰ কি আছিলে? ইণ্ডিয়া সেকুলাৰ আছিলে, হয় নাই? ঠিক আছে। গুপ্তা ৰুলাৰ্ছবিলাক যদিও তাহাঁতে হিন্দু আছিলে, বাট তাহাঁতে বুদ্ধিষ্ট মমবিলাকো ৰেচপেক্ট কৰিছিলে, ঠিক আছে। আমি চন্দ্ৰগুপ্ত আমি যদি ক'ব যাওঁ মডাৰ্ণ টাইমতো আমি সেকুলাৰিজিম আমি দেখি পাওঁ। তো আমি অসমতো যদি আমি চাব যাওঁ সূৰ্য পাহাৰ, য'ত তোমাৰ সেকুলাৰিজিমৰ এটা বিগেষ্ট এক্সাম্পল আছে, য'ত তোমাৰ বুদ্ধিজিম, হিন্দুইজিম, জেইনিজিম তিনিটা ৰিলিজনৰে চিম্বল আমি পাম সূৰ্য পাহাৰত, হয় নে নহয়? ঠিক আছে। তো ক'ত আছে সূৰ্য পাহাৰ? গোৱালপাৰাত আছে। তো অসম হওক ইণ্ডিয়া হওক আমি আগৰ পৰাই সেকুলাৰ হয়, ঠিক আছে। আৰু যেতিয়া ইণ্ডিয়া তোমাৰ কনষ্টিটিউশ্যন ফৰ্ম হ'ল তেতিয়া ইণ্ডিয়াত এক্সপ্লিচিটলি মেনশ্যন কৰা নাছিলে, কোনো ডকুমেণ্টছত মেনশ্যন কৰা নাছিলে, বাট 1976ত সেকুলাৰিজিম ৱৰ্ডটো এড কৰিলে। ইট বিকাম এক্সপ্লিচিটলি ষ্টেট অনলি ইন 1976 when the 42nd Constitution Amendment. The idea is that secular values have always been part of India's fundamental principle, and formal inclusion of the word in 1976 just made it clear in the text. It's basically about the historical continuity of secularism in India's governance both before and after 1976. Okay? তাৰ ওপৰত এটা আৰ্টিকেল হয়। তো সেকুলাৰিজিম বুলি ক'লে ইণ্ডিয়ান কণ্টেক্সত যদি সেকুলাৰিজিমৰ ডেফিনেশ্যন হ'লে দ্য ষ্টেট হেজ ন' ৰিলিজন। ইণ্ডিয়ান কণ্টেক্সত আমি চাব যাওঁ এনশ্যোৰ ইকুৱেল ট্ৰিটমেণ্ট অফ অল ৰিলিজন, ষ্টেট নিউট্ৰেলিটি, ৰিলিজিয়াছ ফ্ৰীডম আমাৰ ইণ্ডিয়ান কণ্টেক্সত। আৰু ৱেষ্টাৰ্ণ কণ্টেক্সত সেকুলাৰিজিম বুলি ক'লে চাৰ্চ আৰু ষ্টেট কি হয়? কমপ্লিটলি ছেপাৰেট হয়। চাৰ্চে কোনো ধৰণৰ ইনফ্লুৱেঞ্চ কৰিব নোৱাৰিব ষ্টেট গভৰ্নেন্সত, ঠিক আছে। চাৰ্চ এণ্ড ষ্টেট কমপ্লিট কি হয়? ছেপাৰেট হয়। আগতে ৱেষ্টত একেলগে আছিলে চাৰ্চ আৰু ষ্টেট। ইভেন ষ্টেট গভৰ্নেন্সত
ষ্টেট পলিচিত ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে চাৰ্চে। ফ্ৰেঞ্চ ৰিভলিউশ্যনটো তেনেকৈ হ'ল ন। মেনশ্যন এক্সপ্লিচিটলি ইন প্ৰিএম্বলত মেনশ্যন কৰা আছে, আগতে নাছিলে। 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ পিছত আনিলে। আমাৰ আৰ্টিকল 25 টু আৰ্টিকল 28ত আমি ছেকুলাৰিজিমৰ এক্সাম্পল আমি পাব পাৰোঁ, য'ত ফ্ৰীডম অফ ৰিলিজনৰ কথা কোৱা আছে। আৰ্টিকল 25 তুমি যিকোনো ৰিলিজন ল'ব পাৰা, তোমাক কোনো ইয়াত বাধা নাই, যিকোনো ৰিলিজিয়াছ প্ৰেক্টিছ তুমি কৰিব পাৰা। আৰ্টিকল 15-16ত কোৱা আছে যে কোনো ৰিলিজন বেছ তুমি কি কৰিব নোৱাৰা, ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰা। তো এইবিলাক আমাৰ ইণ্ডিয়ান কণ্টেক্সত আমি ছেকুলাৰিজিম আমি পোৱা গৈছে, ঠিক আছে। দেন যিহেতু আৰ্টিকলটোত ক'লে যে 1976ৰ পৰা এক্সপ্লিচিটলি মেনশ্যন কৰা আছে, কি হয় যে ইন্দিৰা গান্ধী 42nd কনষ্টিটিউশ্যন এমেণ্ড কৰিছিলে 1976ত, সেইটো কথাই কৈছে। কণ্টেক্স পাছ ডিউৰিং ইমাৰ্জেঞ্চি 1975 to 1977। মেজৰ চেঞ্জেছ এডেড ছ'চিয়েলিষ্ট ছেকুলাৰ, নট অনলি ছেকুলাৰ, কি এড কৰিছে, ছ'চিয়েলিষ্ট ছেকুলাৰ ইণ্টিগ্ৰিটি টু দ্য প্ৰিএম্বল। সেইকাৰণে 1976ৰ পৰা এক্সপ্লিচিটলি মেনশ্যন কৰাৰ কথা কৈছে, ঠিক আছে। ক্ৰিটিচিজম চিন এজ এ অথৰিটেৰিয়ান মুভ বাট এণ্ট্ৰেন্স কোৰ ডেম'ক্ৰেটিক ভেলিউজ। ইম্পৰ্টেঞ্চ টুডে পাৰ্ট অফ বেচিক ষ্ট্ৰাকচাৰ। আমাৰ এইটো বেচিক ষ্ট্ৰাকচাৰ হয়, ছ'চিয়েলিষ্ট ছেকুলাৰ ইণ্টিগ্ৰিটি প্ৰিএম্বলত যিখিনি আছে আমাৰ বেচিক ষ্ট্ৰাকচাৰ হয়। কেনট বি এমেণ্ড, আমি এমেণ্ড কৰিব নোৱাৰোঁ, বিকজ কেশৱানন্দ ভাৰতী জাজমেণ্ট কেছত কৈ দিছে যে কনষ্টিটিউশ্যন কেন বি এমেণ্ড মেনি টাইমছ বাট উইথ ৰেচপেক্ট টু বেচিক ষ্ট্ৰাকচাৰ অফ কনষ্টিটিউশ্যন, ঠিক আছে। আৰু ইয়াতো বহুতে ক্ৰিটিচাইজ কৰে যে ছ'চিয়েলিষ্ট ছেকুলাৰ ইণ্টিগ্ৰিটি এইবিলাকতো 1976তহে এড কৰা গৈছে, ঠিক আছে। তো এইটো এটা ইন্দিৰা গান্ধীৰ এটা নিজৰ এটা পলিচি আছিলে বুলি বহুতে কি কৰে, ক্ৰিটিচিজম কৰে। বা ৰিচেণ্টলি RSSৰ তোমাৰ এজন লিডাৰেও কৈছিলে যে এইবিলাক ৱৰ্ড গুচাই দিব লাগে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পৰা, ছ'চিয়েলিষ্ট ছেকুলাৰ এইবিলাক ৱৰ্ড, ঠিক আছে। কাৰণ এইটো অৰিজিনেলি ইণ্ডিয়ান কনষ্টিটিউশ্যনত নাছিলে, পিছত এমেণ্ড কৰিছে। আৰু এমেণ্ড কেতিয়া কৰিছে, তোমাৰ ডেম'ক্ৰেটিকভাৱে কৰা নাই, বিকজ 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট যদি আমি চাব যাওঁ, ইমাৰ্জেঞ্চিৰ টাইমত যেতিয়া অপজিশ্যন নাছিলে তেতিয়া কনষ্টিটিউশ্যনখন এমেণ্ড কৰিছিলে। তো সেইকাৰণে বহুতে কয় যে আনডেম'ক্ৰেটিক ৱেত ছ'চিয়েলিষ্ট ছেকুলাৰ ৱৰ্ডটো এড কৰিছে, ঠিক আছে। ক্লিয়াৰ অল অফ ইউ। নেক্সট যদি আমি ইম্পৰ্টেণ্ট যদি আমি চাব যাওঁ, এটা আৰ্টিকেল হয়, দ্য হিন্দুৰ এটা আৰ্টিকেল হয়, চাইমেণ্টেনিয়াছ ইলেকশ্যন বিলৰ ওপৰত মানে এটা নিউজ ওলাই আছিলে। এইটো নিউজটো দুদিন আগৰ হয়, বাট মই আজি কভাৰ কৰিলোঁ, ইম্পৰ্টেণ্ট যেন লাগিলে, মোৰ স্কিপ হৈ গৈছিলে। Simultaneous election bill gives election commission unbridled powers. Loopholes remain. Ex Chief Justice of India. কি হয় আমি চাম আৰ্টিকেলটো। আৰ্টিকেল ইজ অল এবাউট ওৱান নেশ্যন ওৱান ইলেকশ্যন, অ'কে। নিউজটো আমি চাই আছোঁ, দ্য ফৰ্মাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া হেভ ৰেইজ কনচাৰ্ণ এবাউট দ্য চাইমেণ্টেনিয়াছ ইলেকশ্যন বিল। আচ্ছা, এখন ইলেকশ্যন বিল ইণ্ট্ৰডিউচ কৰিছে, ইভেন কেবিনেটে এপ্ৰুভো কৰিলে, বিলখন এতিয়া পাছ কৰিব। সেই বিলখনত তোমাৰ কি কথা কৈছে যে আমাৰ ইণ্ডিয়াত একেলগে ইলেকশ্যন হ'ব লাগে। আমি দেখোঁ যে অসমৰ ইলেকশ্যন বেলেগ টাইমত হয়, আকৌ লোকসভাৰ ইলেকশ্যন বেলেগ কেতিয়াবা হয়, বেলেগ টাইমত হয়, আকৌ তোমাৰ ৰাজস্থানৰ ইলেকশ্যন বেলেগ টাইমত হয়, UP ইলেকশ্যন বেলেগ টাইমত হয়। এখন বিল ইণ্ট্ৰডিউচ কৰিব গৈছে, যিখন বিলত তোমাৰ আমাৰ কাণ্ট্ৰিত একেলগে চব ষ্টেট আৰু চেণ্টাৰৰ লোকসভা ৰাজ্যসভা হওক, ঠিক আছে, এছেম্বলি হওক, চবৰে ইলেকশ্যন একেলগে হ'ব বুলি কৈছে। তো সেইখন বিলৰ ওপৰত কি ফৰ্মাৰ চিফ জাষ্টিছে কি ক'লে আমি চাম এতিয়া। দ্য ফৰ্মাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া হেজ ৰেইজ কনচাৰ্ণ এবাউট দ্য চাইমেণ্টেনিয়াছ ইলেকশ্যন বিল, স্পেচিফিকেলি পইণ্টিং আউট ডেট ইট গিভ দ্য ইলেকশ্যন কমিশ্যন এক্সেছিভ পাৱাৰ। লগত কৈছে যে ইলেকশ্যন কমিশ্যনক বহুত বেছি পাৱাৰ দি দিব যদি ইলেকশ্যন যদি এবাৰতে হয়। দে আৰ ৱৰিড ডেট চাৰ্টেন প্ৰভিজন কুড লিড টু কনষ্টিটিউশ্যনেল অৰ লিগেল চেলেঞ্জেছ। কিছুমান এনেকুৱা প্ৰভিজন আছে সেই বিলখনত, আমি বিলখন ভালকৈ ডিছকাছ কৰি আছোঁ, বিলখনত কিছুমান এনেকুৱা প্ৰভিজন আছে, সেই প্ৰভিজনবিলাক লিগেল চেলেঞ্জেছ পিছলৈকে আহি যাব পাৰে। এছেঞ্চিয়েলি দ্য কনচাৰ্ণ ইজ ডেট দ্য ইলেকশ্যন কমিশ্যন মাইট হেভ টু মাছ আনশ্বেক অথৰিটি ইন মেনেজিং এণ্ড শ্বিডিউলিং দিছ চাইমেণ্টেনিয়াছ ইলেকশ্যন। ইলেকশ্যন কমিশ্যনৰ ওপৰত বহুত বেছি পাৱাৰ আহি যাব বুলি কৈছে যদি একেলগে যদি চব ইলেকশ্যনবিলাক হয়। Although the bill aims to streamline election across India, these legal loopholes and broad powers of election commission need to be carefully examined to ensure fairness as constitutional ভেলিডিটি। কৈছে যে বিলখন ইণ্ট্ৰডিউচ কৰাৰ আগত তাত থকা প্ৰভিজনবিলাক ভালকৈ চেক কৰিব দিছে, যাতে ইন ফিউচাৰ যাতে কি নহয়, ইয়াত লিগেলিটি চেক যাতে আহি নপৰে। উইদাউট এড্ৰেছিং দিছ ইছ্যু, যদি সেই ইছ্যুবিলাক যদি এড্ৰেছ নকৰে, দেয়াৰ ইজ এ ৰিস্ক অফ ফিউচাৰ লিগেল ডিছপিউট হোৱাৰ চান্সেছ থাকে সেই বিলখনৰ ওপৰত, ঠিক আছে। এইটো হ'ল নিউজ। তো আমি এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়, আমাৰ কাৰণে ইম্পৰ্টেণ্ট কি হয়, হোৱাট ইজ ওৱান নেশ্যন ওৱান ইলেকশ্যন, ঠিক আছে। বিলখন কি আছে আমি চাম। হোৱাট ইজ চাইমেণ্টেনিয়াছ ইলেকশ্যন বিল। ৰাইট নাও ইলেকশ্যন ফৰ দ্য পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট এছেম্বলি হেপেন এট ডিফাৰেণ্ট টাইম, হয় না, আমি চবেই জানো। 2026ত আমাৰ অসমৰ ইলেকশ্যন হ'ব গৈ আছে, বাট আমাৰ চেণ্ট্ৰেল ইলেকশ্যনটো 2026ত নহয়গৈ। দিছ বিল ৱান্টছ অল দ'জ ইলেকশ্যন টু হেপেন টুগেডাৰ এক্ৰছ দ্য কাণ্ট্ৰি। এই বিলখনে কি কৰিব বিচাৰিছে যে গোটেই ইণ্ডিয়াত যাতে একেলগে চববোৰ কি হয়, ইলেকশ্যন হয়, চেণ্টাৰ হওক, ষ্টেট হওক, লোকসভা হওক, ৰাজ্যসভা হওক, যি হওক, ষ্টেট এছেম্বলি হওক, ঠিক আছে। এডভান্টেজ কি হ'ব পাৰে, ছেভ মানি, অবভিয়াছলি মানি ছেভ হ'ব। ৰানিং ইলেকশ্যন টুগেডাৰ মিনছ লেছ কষ্ট ফৰ দ্য গভৰ্ণমেণ্ট।
গভৰ্ণমেণ্টৰ বাৰে বাৰে ইলেকশ্যন, তোমাৰ ষ্টেট গভৰ্ণমেণ্টৰ বেলেগকৈ ইলেকশ্যন, আকৌ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বেলেগ ইলেকশ্যন, লোকসভা বেলেগ ইলেকশ্যন, ৰাজ্যসভাৰ বেলেগ ইলেকশ্যন। তো খৰচটো কমিবলৈ নাই আমাৰ ইণ্ডিয়াৰ। এনেকৈ বেলেগ বেলেগ ইলেকশ্যন হ'লে খৰচবিলাক বাঢ়ি গৈ থাকে। এবাৰ যদি ইলেকশ্যন হয় এটা খৰচতে হৈ যাব গোটেইখিনি। ছেভ টাইমো ছেভ হ'ব, ঠিক আছে। ফ্ৰিকুৱেণ্ট ইলেকশ্যন শ্ব' ডাউন গভৰ্ণমেণ্ট ৱৰ্ক, ওৱান ইলেকশ্যন চাইকেল এভৰি 5 year কেন ৰিডিউচ ডেট। চাবাচোন এতিয়া 2026 কাৰণে ইলেকশ্যন হ'ব গৈ আছে। আকৌ তোমাৰ এই ছেপ্টেম্বৰ, এইটো বছৰ ছেপ্টেম্বৰতে BTR ইলেকশ্যন হ'ব। গোটেই দেখোন এক্সিকিউটিভবিলাক ইলেকশ্যনতে ব্যস্ত হৈ থাকিব, হয়নে? আকৌ তোমাৰ 2 বছৰ পিছত যদি আমি চাব যাওঁ আকৌ চেণ্ট্ৰেল ইলেকশ্যন হ'ব, আকৌ ব্যস্ত হৈ গ'ল, ইলেকশ্যনতে ব্যস্ত হৈ থাকিব, মানুহ কাম কেতিয়া কৰিব? তো টাইমটো ছেভ হ'ব ন। এডভান্টেজ চাই আছোঁ দেই, মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয়। মোৰ ফ'কাছ অন গভৰ্নেন্সত বেছি ফ'কাছ কৰিব লাগিব। মই অলৰেডি ক'লোঁ এইটো। পলিটিচিয়ান কেন ফ'কাছ অন গভৰ্নিং ইনষ্টিড অফ কেম্পেইনিং অল দ্য টাইম। বাৰে বাৰে কেম্পেইনিং কৰি থকা। তেতিয়া হিমন্ত বিশ্ব শৰ্মাই তোমাৰ BTR ইলেকশ্যনত কেম্পেইন কৰিব, তাৰপিছত নিজৰ কাৰণে কেম্পেইন কৰিব, আকৌ চেণ্টাৰ মোদীৰ কাৰণে কেম্পেইন কৰিব। তো সেইবিলাক কৰি থকাতকৈ গভৰ্নেন্সত ফ'কাছ কৰিব পাৰিব বুলি কৈছে। ডিছএডভান্টেজ যদি আমি ক'ব যাওঁ ইয়াত, টু মাছ পাৱাৰ টু ইলেকশ্যন কমিশ্যন। দ্য ইলেকশ্যন কমিশ্যন মে গেট টু মাছ কণ্ট্ৰল অভাৰ টাইমিং এণ্ড প্ৰচেছ। তো ইয়াত আমি যদি ক'ব যাওঁ বহুত বেছি কণ্ট্ৰল পাব এই বিলখন ইণ্ট্ৰডিউচ হোৱাৰ পিছত, ঠিক আছে। টাইমিং হওক, প্ৰচেছ হওক, বহুত বেছি পাৱাৰ পাই যাব তাহাঁতে ইলেকশ্যন কমিশ্যনখনে। কাৰণ এনেকুৱা এটা কমিশ্যন হ'ব যিয়ে তোমাৰ অল অভাৰ ইণ্ডিয়া আৰু যিমানখিনি অল অভাৰ ইণ্ডিয়া আৰু চেণ্টাৰত একেলগে ইলেকশ্যন কৰিব, তো পাৱাৰটো বহুত বেছি হোল্ড কৰিব, ঠিক আছে। নম্বৰ 2 আমি যদি চাব যাওঁ ইয়াত পাৱাৰ বেছি পাই গ'লে কি হ'ব পাৰে? বায়েছড হৈ যাব পাৰে ন। বৰ্তমান ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তোমাৰ ন' ডাউট চেণ্টাৰ আৰু ষ্টেট বহুত ইলেকশ্যন কণ্ডাক্ট কৰে, বাট বেলেগ বেলেগ টাইমত কণ্ডাক্ট কৰে। বাট এটা টাইমতে যদি কণ্ডাক্ট কৰিব যায় তেতিয়া ষ্টেটবিলাকত কি কৰিব? ইনফ্লুৱেঞ্চ কৰিব পাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই। এবাৰতে ইলেকশ্যন হ'ব, কনচাৰ্ণ দেখাবৰ কাৰণে ষ্টেটবিলাকে আৰু টাইমে নাথাকিব। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যি কয় সেইটোৱে হ'ব। ছেকেণ্ড ইজ ভেৰি ইম্পৰ্টেণ্ট, ষ্টেট ইছ্যুজ ইগন'ৰ। ষ্টেটৰ ইছ্যুবিলাক ইগন'ৰ হ'ব পাৰে। ফৰ এক্সাম্পল ষ্টেটত কিছুমান লোকেল ইছ্যুজ থাকে। ফৰ এক্সাম্পল আমি যদি চাব যাওঁ দিল্লীত তোমাৰ, আমাৰ লাষ্ট টাইমৰ কথা কৈছোঁ মই, এইটো টাইমৰ কথা কোৱা নাই। দিল্লীত তোমাৰ লোকসভাৰ ইলেকশ্যনত BJPক ভোট দিয়ে, বাট যেতিয়া তোমাৰ এছেম্বলি হ'ব তেতিয়া কিন্তু কেজৰিৱালক মানুহে ভোট দিয়ে। কাৰণ লোকেল ইছ্যুজ এটা বেলেগ থাকে আৰু চেণ্টাৰৰ ইছ্যু এটা বেলেগ থাকে, নেশ্যনেল ইছ্যু বেলেগ থাকে। এতিয়া লোকেল ইছ্যুজবিলাক আণ্ডাৰমাইন হৈ যাব। চেণ্ট্ৰেল যিটো পাৰ্টি পাৱাৰত আছে, ঠিক আছে, চেণ্ট্ৰেল ইছ্যুৰ ওপৰতে মানুহে ভোট দিব। কাৰণ এবাৰতে যিহেতু ভোট দিব, আমি মানে দুবাৰকৈ ভোট দিব লাগিব। এবাৰে যাম ভোটিং প্লেচত, আমি এবাৰ যাম, গৈ পিনে চেণ্টাৰৰ কাৰণে এবাৰ ভোট দিম, ষ্টেটৰ কাৰণে এবাৰ ভোট দিম, এবাৰে যাম, ঠিক আছে। তো মাইণ্ডত আমাৰ লোকেল ইছ্যুজবিলাক নাথাকিব ন, আমাৰ চেণ্টাৰৰ ইছ্যুজবিলাকে থাকিব, ঠিক আছে। লোকেল ইছ্যুজ বেলেগ হয়, চেণ্টাৰ ইছ্যুজ বেলেগ হয়, ঠিক আছে। ষ্টেট ইছ্যুজ ইগন'ৰ, লোকেল ষ্টেট ইছ্যুজ মে গেট অভাৰশ্বেড'ড বাই নেশ্যনেল ইছ্যুজ ইফ বোথ ইলেকশ্যন হেপেন টুগেডাৰ। নেশ্যনেল ইছ্যুজ বুলি ক'লে ইণ্ডিয়া, পাকিস্তান, ইণ্ডিয়া, চাইনা, এনেকুৱা ধৰণৰ নেশ্যনেল ইছ্যুজবিলাক থাকিব। লোকেল ইছ্যুজ বুলি ক'লে আমি অসমৰ বুলি ক'লে কি বুজাব? আমাৰ লোকেল ইছ্যুজ ধৰা তোমাৰ আণ্ডাৰ ডেভেলপ ৰোড কনষ্ট্ৰাকশ্যন হোৱা নাই, টুৰিজিম অহা নাই, ইনফ্ৰাষ্ট্ৰাকচাৰ হোৱা নাই, বাংলাদেশী ইছ্যুজ আছে, এনেকুৱা ধৰণৰ ইছ্যুজবিলাক আণ্ডাৰমাইন হৈ যাব, ঠিক আছে। মই আৰু পিছত ইয়াত কি ফাৰ্ডাৰ ডেভেলপমেণ্ট হয় মই তোমালোকৰ মাজত লৈ আনিম। থেংক ইউ ছ' মাছ।